আশা কৰোঁ বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। বন্ধু বান্ধৱীসকল, চাওঁতে চাওঁতে বিহু পালেহিয়ে। আপোনালোকে বিহুৰ আখৰা চলাইছেনে? প্লিজ তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে প্লিজ ভিডিঅ'টোত লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, কিয়নো মোৰ নতুন নতুন ভিডিঅ'বিলাকৰ সকলোতকৈ আগতে আপডেট পাই থাকিবৰ কাৰণে।